এনি প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মাই সন্ধিয়াৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজি মুখ্য বাতৰিসমূহ হ'ল, অসম ভ্ৰমণলৈ আহিব দেশৰ মহামহিম ৰাষ্ট্ৰপতি শ্ৰী ৰামনাথ কোবিন্দ ডাঙৰীয়া। আনহাতে পশ্চিম কাৰ্বি আংলং টুমপ্ৰেঙত প্ৰয়াত সিং ৰংহাং 70 সংখ্যক জন্ম দিৱস উদযাপন। এফালে বোকাজান মহকুমাৰ সৎখতি আৰক্ষীৰ নাকা তালাচীত গাঞ্জা জব্দ। এতিয়া বিতং বাতৰি। অসম ভ্ৰমণলৈ আহিব দেশৰ মহামহিম ৰাষ্ট্ৰপতি শ্ৰী ৰামনাথ কোবিন্দ ডাঙৰীয়া। অহা 25-27 ফেব্ৰুৱাৰী পোনপ্ৰথমবাৰৰ বাবে তিনিদিনীয়া কাৰ্যসূচীৰে অসম ভ্ৰমণলৈ আহিব লগা দেশৰ মহামহিম ৰাষ্ট্ৰপতি শ্ৰী ৰামনাথ কোবিন্দ ডাঙৰীয়ে আদৰণি কাৰ্যসূচীকে আদি কৰি বিভিন্ন দিশ তথা প্ৰস্তুতি সম্পৰ্কৰ বিস্তৃতভাৱে আলোচনাৰ হেতু 21 ফেব্ৰুৱাৰী অসম চৰকাৰ বিভিন্ন বিভাগৰ বিষয়ৰ এখন গুৰুত্বপূৰ্ণ সভা সম্বোধন কৰে জলসিঞ্চন বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাদেৱে। সভা সকলো বিষয় তথা বিভাগৰ নিয়াৰিকৈ নিজৰ দায়িত্ব সমাপন কৰিবলৈ নিৰ্দেশ প্ৰদান কৰে। এই সভাত অসম চৰকাৰৰ আয়ুক্ত সচিব নীৰজ বৰ্মা ডাঙৰীয়া, কামৰূপ মেট্ৰ'ৰ উপায়ুক্ত ডাঙৰীয়া, GMDAৰ আয়ুক্ত ডাঙৰীয়া, লোক নিৰ্মাণ গৃহৰ পদ বিভাগৰ আয়ুক্ত ডাঙৰীয়াৰ সৈতে বহুকেইগৰাকী বিষয়া উপস্থিত থাকে। পশ্চিম কাৰ্বি আংলং টুমপ্ৰেঙত প্ৰয়াত সিং ৰংহাঙৰ 70 সংখ্যক জন্মদিন উদযাপন। পশ্চিম কাৰ্বি আংলং জিলাৰ সাহিত্য সভাৰ অন্তৰ্গত থকা টুমপ্ৰেং কপিলিপৰীয়া শাখা সাহিত্য সভাৰ উদ্যোগত কালি বিশিষ্ট সমাজসেৱক তথা বিশিষ্ট ৰাজনীতিবিদ প্ৰয়াত সিং ৰংহাঙৰ 70 সংখ্যক জন্মদিনটো টুমপ্ৰেংস্থিত সিং ৰংহাং স্মৃতি উদ্যানৰ বৰ উলহ মালৰে উদযাপন কৰা হয়। টুমপ্ৰেং কপিলিপৰীয়া শাখা সাহিত্য সভাৰ সাধাৰণ সম্পাদিকা অলকা বাথাৰীয়ে আগধৰা অনুষ্ঠানত উদ্যানৰ চৌহদত থকা প্ৰতিমূৰ্তিৰ সন্মুখত মন্ত্ৰী প্ৰজ্বলন আৰু মাল্যপান কৰে প্ৰয়াত ৰংহাঙৰ সহধৰ্মিনী দীপালী তেৰণপিয়ে। এই অনুষ্ঠানতে অহা অক্টোবৰ মাহৰ প্ৰয়াত সিং ৰংহাঙৰ 25 সংখ্যক জন্মদিনৰ লগত সংগতি ৰাখি সিং ৰংহাং স্মৃতি গ্ৰন্থ প্ৰকাশ কৰিবলৈ বাবে সিদ্ধান্ত গ্ৰহণ কৰে। ইয়াৰ বাবে টুমপ্ৰেং কপিলিপৰীয়া শাখা সাহিত্য সভাৰ সভাপতি কেশৱ চন্দ্ৰ উপাধ্যায়কে স্মৃতি গ্ৰন্থৰ সম্পাদনা সমিতিৰ সম্পাদক হিচাপে দায়িত্ব অৰ্পণ কৰা হৈছে। অনুষ্ঠানত প্ৰয়াত ৰংহাঙৰ সহধৰ্মিনী দীপালী তেৰণপিয়ে তেখেতৰ স্বামীৰ কথা ৰোমন্থন কৰি উচুপি উঠে। এই অনুষ্ঠানত উপস্থিত থাকে জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ৰাণা কাফলি, কপিলিপৰীয়া শাখা সাহিত্য সভাৰ সভাপতি কেশৱ চন্দ্ৰ উপাধ্যায়ৰ প্ৰমুখ্যে শাখা সাহিত্য সভাৰ বিষয়ববীয়াসকল। পশ্চিম কাৰ্বি আংলং টুমপ্ৰেঙৰ পৰা নাৰায়ণ বৰুৱা ৰিপৰ্ট। এম হৈছিলে অলপ সময়ৰ কাৰণে, বেছিদিন নহয়, নাজাৰ আৰু ৱৰ্কছৰ দায়িত্ব লৈছিলে। তাৰপিছত ডেপুটি চেয়াৰমেন, এই 5টা বছৰ তেনেকৈ তেখেতে কাৰ্যকাল শেষ কৰিলে। দ্বিতীয়বাৰ আকৌ তেখেত ইয়াৰ পৰাই মনোনীত কৰি পেলাই তেখেতক ৰাইজে জয়যুক্ত কৰালে। তেতিয়া তেখেত এডুকেশ্যন UM হিচাপে এডুকেশ্যন ইনচাৰ্জ তেখেতে 5 বছৰ কাম চলাইছিলে। হয়তো যেতিয়া সময়তে বহুতকে শিক্ষক বা শিক্ষয়িত্ৰীসকলক তেখেতে নিয়োগ কৰা হৈছে। মই জনাত তেতিয়া সেই সময়ত তেখেতে হেনো বেছিকৈ মানে চাকৰি দিয়া হেৰি ৰেকৰ্ড এটা আছে কাউঞ্চিলত। তাৰপিছত তেখেত বল খেলাও খুব ভাল পাইছিল আৰু বল খেলিয়েই তেনেকৈয়ে মানে ৰাজনীতিত সোমাই গ'ল। আৰু 10টা কাল তেনেকেই বিষু ৰেখাৰ মতে তেখেতে ৰাইজক সেৱা আগবঢ়াইছিলে। কিন্তু তৃতীয়বাৰ যেতিয়া ইয়াৰ পৰা উঠিছিলে, তেতিয়া সেই সময়ত মানে সেইটো ASDC ষ্টেট ডিমাণ্ড কমিটি, সেই পাৰ্টিৰ লগতে তেখেতে জড়িত কৰিব নোৱাৰিলে। তাৰপিছত তেনেকৈ থাকিলে পুনৰ আকৌ 1997 চনত তেখেতৰ হামৰেণ চাব ডিভিজন হয় কংগ্ৰেছৰ সভাপতি পদত নিয়োগ কৰা হৈছিল। সেইদিনাখনে ডাঙৰ এটা সভা হৈছিল তাতে লংকা মোকামত। সেই সভাতে যেতিয়া তেখেতে কথা কৈ থাকোঁতে অলপ পিছতে গা বেয়া লাগিল বুলি কৈ প্ৰেচাৰ ষ্ট্ৰক হ'ল। তাৰপিছত ৰাইজে বহুতে চেষ্টাতে মানে বুজাই লৈ গ'ল। তাতে ডক্টৰে ডিক্লেয়াৰ কৰিলে যে নোৱাৰিব,
তারপর এটা আমার সিএম হ্যাঁ কেউ নিব মানে যাম গুহাটী খোদাক মানে ভাল করামে তারপর গুহাটিল গেল আধা রাস্তাতে দেখে তারপর সাইকিয়া হয়ে গেল তারপর কি করব ভাগবে কেন তারপর মৃত্যু সমান লড়া তিনটা ছলী দুজন হেরি থাই গেছে আর মানে কিন্তু দুর্ভাগ্য সেই তো লড়াতে সাত মাস আট মাসতে লড়াটো শিলং পুড়ি থাকলে সেইটো নাইকিয়া হয়ে গেল বেমার তারপর বহুত কষ্টরে লড়া ছলী এটা লড়া দুটা আছে ছলী দুজনী তারপর এইটাই তখন সমূহ পজিশন মানে আপনার দাঙি থাকিছো আর মতো বই ইমানতে মরে বোকাজান মহকুমার খটখটি আরক্ষীর নাকা তালাচী গাঁজা জব্দ। এটা একাংশ অসাধু ব্যবসায়ীয়ে আজি দীর্ঘদিন ধরে নিচাজাতীয় সামগ্রী ড্রাগস তথা গাঁজা সরবরাহর করিডর হিসাবে 39 নং রাষ্ট্রীয় ঘাইপথকে ব্যবহার করে অহা পরিলক্ষিত হয়েছে। কিন্তু অসাধু তথা ড্রাগস ও গাঁজা সরবরাহকারী যদিও ডালে ডালে তেনে বোকাজান আরক্ষীও কিন্তু পাতে পাতে বোকাজান মহকুমা খটখটি আরক্ষী এস বি আই শাখার সম্মুখত নিয়মীয় নাকা তালাচীত ডিমাপুরের গোলাঘাট অভিমুখে AS12SC6929 নম্বর এখন যাত্রীবাহী বাসর তালাচী চলায় উদ্ধার করে নিষিদ্ধ গাঁজা। খটখটি আরক্ষী যাত্রীবাহী বাসখনের চারিটা টোপোলাত ভরাই অনা অবস্থাত 7 কেজি গাঁজা সহ একটা সরবরাহকারীক আটক করে। আটকাধীন সরবরাহকারীটো যোরহাট জেলার রজাবাড়ি অঞ্চলের বাবুল আলী বলে জানিপরা গেছে। অধিক তথ্যের খটখটি আরক্ষীয়ে আটকাধীন লোকজনক জেরা অব্যাহত রাখছে। বোকাজানের ত্রিদীপ গগৈ রিপোর্ট।